ফোন মা ডিউটিলে ওলাই গল লগত ভন্টি গৈছে কিবা কাম আছে তাই ঘুরি আহিব আজি আমার আকো ধান রাইছে মা ডিউটি গল মই আজি রান্ধনি অকমান আনুগে যাও দাৱনী কানি চাহ বনালো লগত এয়া বিস্কুট আৰু খেজুৰি আজি অকল দুজনী আছে দাৱনী দাইছে মা গল কেমন বাজার আনিম থাকে ভাত সাড়ে বারোটা বারোটা ভাত নালাগে উঠিকে আনলে হব বুঝো এয়া পাপায় চোতালত এইবোৰ মাটি দি থৈছে যিহেতু মৰণা মেচিনেদিয়ে মাৰিব কিন্তু চোতালখন অলপ খুৰা মুখুৰা হৈ আছে সেইকাৰণে ডাঙৰি কঢ়িয়াই আছে হে গাইজ ভালে আপোনালোকৰ আজি মোৰ কাৰণে এটা ব্যস্ততাপূৰ্ণ দিন কাৰণ আজি পূৰা কিচেনৰ কাম মোৰ ওপৰত আজি দাৱনীয়ে ঠাণ্ডাই আছে ডাঙৰি কঢ়িয়াইছে দুজন লোকে আৰু আজি খানা মই বনাব লাগিব চাহ দি আহিলোঁ আৰু এতিয়া মই পূৰা বিজি মই এতিয়া খানা বনাই আছোঁ আজি কাৰ্টুন ভিডিঅ' বনাবলৈ সময় পোৱা নাই ৰাতিকেহে দিব পাৰিম চাগে আজি দাৱনী দুগৰাকী আছে আৰু এজনে ডাঙৰি কঢ়িয়াই আছে আৰু দাৱনী এগৰাকী আকৌ ভাত খাব এগৰাকীয়ে ৰুটি খাব গতিকে মই এতিয়া চব ৰেডি কৰি লওঁ সোনকালে এইটো ৰঙালাও আছে ৰঙালাওটো ভাজিম মই আলুৰ লগত বিলাহী দি আৰু ডিম আনালোঁ ডিম বইল কৰি দম বনাম আৰু দাইল বনাম এতিয়া এইখিনি কুটি বাচি মই ৰেডি কৰি লওঁ পকা ৰঙলাও নহয় ইয়াৰ বাকলিখিনিও খাব পাৰি তো মই এতিয়া বাকলিখিনি গুচাই দিম আৰু এই বাকলিখিনি যদি মই এক্সট্ৰাকৈ থৈ যাওঁ ভালকৈ ধুই সৰু সৰুকৈ চিপ্ছৰ নিচিনাকৈ ভাজি খাব পাৰি পাচলি বাকলিখিনি গোটাই থওঁ মায়ে কিবা কচু ৰুইছে তাত দি দিব পাচলি বাকলিবোৰ বহুত ভাল হয় এইখিনি মই ডিম দমত দিম মানে ডিম দমত মই পানী নিদিওঁৱেই অকল ডিমখিনি ফ্ৰাই কৰি এইখিনি গ্ৰাইণ্ড কৰি ল'ম এতিয়া তাৰপিছত দি দিম Thank you.
এয়া মোৰ খানা ৰেডি হৈ গ'ল। এয়া ভাত ডিমৰ এয়া যিটো বনাইছিলোঁ আৰু এয়া ৰঙালাও ভাজি। দুভাগ দাইল আছে, এভাগ বইল দাইল আলুৰ লগত, ডিম এটা আৰু ৰুটি। এগৰাকীয়ে ভাত নাখায়। আৰু এয়া তেল মৰা দাইল আৰু এয়া জলকীয়া আৰু নিমখ। এইখিনি লৈছোঁ পথাৰলৈ। দুগৰাকী দাৱনী আছে, সেয়া দি আহি পেলাই মই বাকী দাদা দুজনকো খানা দিবহি লাগিব। ডাঙৰি কহি আছে বহুত দাম তামোলৰ দিয়া।